যেহেতু মই এটা ব্লগ দিয়ে দিলোঁ শ্বিলং জলাপুঞ্জ, আপোনালোকে চালে আৰু নিশ্চয় ভাল পাইছে। চ' মই এনেই থকাতছে ভাবিলোঁ আনি কি কৰোঁ, আৰু এটা ব্লগ মই আৰম্ভ কৰি দিলোঁ। এতিয়া মই আছোঁহি আহিছোঁহি টং খাৰাং পাৰ্কত, আৰু এতিয়া মোনবাহঁতে টু পিচ মানে হেডছেট কিনিলে, চানগ্লাছেছ কিনিলে, ত' ময়ো চানগ্লাছেছ কিনিলোঁ। আৰু এতিয়া যাওঁগৈ, টিকেট চিকেট কাটিলোঁ, গাড়ী লওক, পাপা বেগ খুজি আছে, গাড়ী লওক, পাপা বেগটো লৈ লওক। মাহত আহি আছে দেই, বৰ্তা নাহিল, বৰ্তা বোলে আহিব মন নাই, বাকী চব আহিছে। আৰু পাপায়ো এই হেড কিনিলে দোষ বলক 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 যাও এইফালে নে এইফালে। চাওক ভিউটো বহুত অসম ভিউ হয় দেই, চাওক কি ধুনীয়া ভিউ, মজা লাগি আছে। আৰু ফটো ছেশ্যন হৈ আছে দেই, ফটো শ্বুট বহুত একদম বঢ়িয়া লাগিছে জেগাখিনি, ঠাণ্ডাও নহয় গৰমো নহয়, আৰু তলৰ ফালে চালে ভয় লাগে দেই। ডেকা ডেকি সিহঁতে কি খেলি আছে, আমাৰ ভাইটি ভণ্টি সৰু ল'ৰা ছোৱালীকেইটাক দেখিছেনে নাই, বাক চিচো খেলিছে, মোক খেলিবই দিয়া নাই, আগতে আহি বহি গৈছে, বা মানে পুৰা 12 বছৰ 13 বছৰ আগৰ দিনকাল মনত পৰি গৈছে আৰু ন। আৰু এইফালে চাওক দুষ্ট আৰু মনোবাই চিচো খেলি আছে, কাৰ বেছি ওজন, এই দুটাৰে সমানে ওজন, এই দুষ্ট চচমাযোৰ পিন্ধি লওক, অঁ তেতিয়াহে ভাল লাগিব। অঁ তোমালোকে উঠি ল'বলা দেখোন, দিয়া দিয়া হ'ব দিয়া, ময়ে বহিম, অঁ অঁ দুটাই চচমা মিন লৈছে, এতিয়া মোনোবাই হাই দিছে কিন্তু আমি তাই হাইক পাত্তা নিদিওঁ, দিয়া 1 2 3 গ' আৰে, অঁ অঁ পাপাই বেছি ঝুলিব পাৰিছে, মায়ে শ্ল' শ্ল' বাৰু একো নহয়, কেনে What is the feelings? সিসো খেলিব দে, মই নাই কি ফুটি হৈছে না, পুৰা পাৰ্কত আহিছো, স্কুলৰ দিন মনত পৰি গৈছে, কেনে লাগিল, কি খাইছা, চুপাৰী তামুলি বাই, হ'ব মই মাছখন মাৰিলো, বোলে আকৌ চিকিউৰিটিয়ে ধৰি ল'ব, নাই চিকিউৰিটি, এতিয়া আমি খামহি মুড়ি, ঝাল মুড়ি অলপমান স্পাইচি কৰি চটপটা কৰি, আৰু মোনোবাই খালে, আৰু চাওক এই ছোৱালীজনী মোৰ সমানে আৰু মোৰ সমান বয়সে, আৰু চাওক কিমান ধুনীয়াকৈ চাৰ্ভ কৰিব, আমাৰ হালধিৰ পাতত কিমান ধুনীয়াকৈ চাৰ্ভ কৰিব, আপোনালোকে খাব খালি, তাতে বিভিন্ন ধৰণৰ মছলা দিলে, তেল চেল চব দিলে, আৰু একদম খাই পেলাই বহুত টেষ্টি লাগিছে, আপোনালোকক দেখাই আছোঁ, ৰ'ব হালধি পাত্ৰ হাতত দিলে, আৰু এই চিনেমুখ চিনেমুখ চাপ
बढ़िया बना से टेस्टी अपने जो शिलंगत कि फांग खारा पार्क आए तेरे यू प्लीज ट्राई कर बहुत टेस्टी दे और इतना आम पासी न कलिका फलचारा और माहते चाय मो चाव रो वे सौसन सौ कि धुनिया व्यू कि फल सब पानी खि क्रिस्टल क्लियर बगा और सब तलत पड़ फेले हो गई के ब्लू पाथर मजेद पड़ेगे पूरा साफा बगा पानी कि ब्लू हो गईगे ओ माय गॉड ए शिलंग ए चेरापुंजी आही सब खाली अपना लोके खा बस पापा देखा पापा मा हत इतने बहिसे मा मा खा ए मुनुबा मुनुआपी मुनुआपी पूरा दबाई से ना पूरा दबाई था पापा पापा इफाले बहिसे हाँ आम सीफाले मैं खुआ खुआ ना तो खाख आरम्भ करूँ खार पास लग पाए रब रब आम तम घूरल फुरल तार कटाम पिक्चार्स देखा रब सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी तोरा थोड़ा ले
सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी तोरा थोड़ा ले मिली जुली रे दीना मीना जीना के जीना मोबाइल बिना मिली जुली रे दीना मीना जीना के जीना मोबाइल बिना थोड़ा चांस लेके थोड़ा डांस मार ले थोड़ा चांस लेके थोड़ा डांस मार ले मेला कर भीड़ में चिंका चिका रे सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी तोरा थोड़ा ले ले ले